এক নম্বৰটো হ'ল যে যোৱা মোৰ চাকৰি কালত প্ৰায় দেশৰ ভিতৰত যিমানখিনি ৰাজ্য আছে আৰু য'ত য'ত মেইন মেইন উগ্ৰবাদী সংগঠন আছে তেওঁলোকৰ পৰা মই এনেকুৱা ভাবুকি যোৱা 15-20 বছৰ ৰেগুলাৰলি পাই আহিছোঁ, অকল অসমৰে নহয় বাহিৰৰো। চ' সেইটো কাৰণে মই নাভাবোঁ যে সেইটো কোনো কিবা এটা ছিগনিফিকেঞ্চ আছে, কাৰণ গভৰ্ণমেণ্টে আমাক দৰমহা দি আছে কিবা এটা কাম কৰিবলৈ, আমি সেইটো কৰি আছোঁ। দুই নম্বৰ এটা কথা যিটো মই চবক ক'ব বিচাৰিছোঁ, সেইটো হ'ল যে মাননীয় মুখ্যমন্ত্ৰী মহোদয় যিটো এটা অসমৰ উন্নয়নৰ কথা চিন্তা কৰি কথা কৈ আছে, সেইটো যদি কোনোবা এটা সংগঠনে বিঘ্নিত কৰিবলৈ চেষ্টা কৰে বাই ৱে অফ এক্সট্ৰশ্যন, বাই ৱে অফ ডিমাণ্ডছ, এইটো জেনুইন হওক ভুৱা হওক, এইটো মইতো হ'বলৈ নিদিওঁ। আই এম ভেৰি ভেৰি ক্লিয়াৰ অন দেট দেট হোৱাট এভাৰ একশ্যন ইজ ৰিকুৱাৰ্ড টু বি টেকেন টু কাৰ্ব দ্য মিনেছ অফ এক্সট্ৰশ্যন এণ্ড ডিমাণ্ড এণ্ড হোৱাট এভাৰ হেম্পাৰ্ছ দ্য ডেভেলপমেণ্ট অফ আসাম, উই উইল টেক ভেৰি ভেৰি ষ্ট্ৰং একশ্যন। এটা বিজ্ঞপ্তি যিখিনি আপোনালোকে কথাটো কৈছে, এই বিজ্ঞপ্তিটো মই যোৱাকালি দেখিলোঁ। বিজ্ঞপ্তিৰ ভিতৰত ছয়টা নাম আছিলে, যি ছয়জনৰ কথাটো তাত লিখা আছিলে। মই যেতিয়া বিজ্ঞপ্তিটো দেখিলোঁ, তো দেখিলোঁ যে এই যিখিনি এক্সপ্লেনেশ্যন তেওঁলোকে থলগিৰি দিছে, এই ছয়জনে থলগিৰি, এই ছয়জনৰ ভিতৰত চাৰিজনক তেওঁলোকে এনকাউণ্টাৰ কৰিবলৈ কৈ আছে, দুইজন যিটো এক্সট্ৰশ্যনত আছে সেইখিনি এনকাউণ্টাৰৰ তেওঁলোকে বিৰোধিতা কৰিছে। এতিয়া এইটো মই অলপ কথাটো ধৰিব পৰা নাই যে তেওঁলোকে এনকাউণ্টাৰৰ বিৰুদ্ধে মাত মাতিছে নে থলগিৰি মানুহৰ এনকাউণ্টাৰৰ কথা মাত মাতিছে, কাৰণ চাৰিজন মানুহকতো তেওঁলোকে এনকাউণ্টাৰ কৰিবলৈ তাৰ চিঠি লিখিছেই, বাকী দুইজন যিটো এক্সট্ৰশ্যন কৰিছে তেওঁলোকক কৰিব নালাগে, এই কথাটো মই অলপ ধৰিব পৰা নাই। বাকী এটা কথা মই ক'ব খুজিছোঁ যে তেওঁলোকে যিটো বিদেশত আছে, বিদেশৰ পৰা যদি ইয়াত আহে, আমাৰ যিটো মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যিটো উন্নয়নৰ কথা কৈ আছে, বিদেশৰ পৰা ইয়াত আহি যদি উন্নয়নৰ সম্ভাগী হয় আৰু তাৰপিছত যদি কয় যে মই ইয়াৰ পৰা যাব লাগে, মই পিছদিনাই গুচি যাম। কিন্তু তেওঁলোকে বিদেশৰ পৰা আহক, আহি ইয়াত আমাৰ যিটো উন্নয়নৰ যাত্ৰা আছে সেইটোৰ সম্ভাগী হওক, তাৰপিছত তেওঁলোকে যদি ভাবে যে মই ইয়াৰ পৰা গুচি গ'লে ভাল হয়, মই গুচি যাম।